মোৰ যে মুখখন দেখাবলৈ কিবা লাগিছে আপোনালোকক জানেনে, একদম দেখা মই মন যোৱা নাই। মোৰ মুখখন গোটেই পকিছে, দেখি পালে কিজানি, এই পাইছে যদি পাওক আৰু। চাওকচোন কি বনিছোঁ মই, গোটেই মুখখন পকিছে, মোৰ গেলিছে। জোৰখন, এইটো এটা জোৰখন একদম বিষত, মানে একদম মানুহজনী বৰবাদ। হ'লেও মই জুইকণ ওলাবলৈ ট্ৰাই কৰিছোঁ, নহ'লে চান্নাটা হৈ গৈছে ৰে। এছ এম এছ ব্লগছ পূৰা চান্নাটা বনি গৈছে গোটেই ফেমিলিটো, এনেকৈ হ'লে কেনেকৈ হ'ব? তনুষ্কা বান্ধি বান্ধি অকল কি খবৰ আপোনালোকৰ? আশা কৰোঁ চবৰে ভাল, মূৰটো ভাল এই সদায় নিচিনাকৈ জুই। মই কি কৰি আছোঁ জানে? ৰ'ব ৰ'ব ৰ'ব, আগতে কৈ আছোঁ, মই যোৱাকালি ঘৰ আহিলোঁ। আজি কেই তাৰিখ? 30। যোৱাকালি 29 তাৰিখে মই ঘৰ আহিলোঁ। যোৱা বছৰ 29 মে'ত মই ঘৰ আহিছিলোঁ, দাদাই থৈ গৈছিল ঘৰ। আৰু এইবাৰ একমাহ আগতে আহি গ'লোঁ, লকডাউন বুলি, ফিলিং লকডাউন বুলি। কিন্তু লকডাউনটো এতিয়াও দিয়া নাই, যদিহে নিদিয়ে লকডাউন তেতিয়াহ'লে মই বৰবাদ হৈ যাম, কাৰণ মই ফুল উইথ ফুল প্ৰিপেয়াৰেশ্যন লকডাউন বুলি আহিছোঁ, লকডাউন দিব বুলি আহিছোঁ। ছমাহৰ কাৰণে নিদিলে বৰ জমনি হ'ব। দেউতাই ক'লে এই যে এইবোৰ মোৰ হৈছে, ঔষধ লগাব আৰু খাব দিলে, সেইখিনিৰে বস্তুবোৰ মই এতিয়া বিচাৰি আছোঁ। প্ৰথমত ল'ব লাগিব মধুৰিআমৰ কুঁহিপাত, কুমলীয়া গছৰ ডালত, গছৰ ডালত নে গছৰ আগত, এই য'তেই নহওক কিয় ন, গছতেইতো থাকে। গছডালি, এই ৰহৰডালিৰ গছৰ কুঁহিপাতটো লাগে। মায়ে কৈছে ইয়াতে আছে জলকীয়া বাৰীত, ইয়াতে জলকীয়া বাৰী এইখনেচোন, ক'ত মোৰ চকুকেইটা, আই ইয়াক আইছোঁ, মোৰ চকুকেইটা অলপ ওপৰত ঘূৰেতো, জোকটো নাথাকিব। অকণমানি অকণমানি পাতকেইটা হেৰি কৰিব। ঘৰত আহিলে এটা ভাল লাগে, এই যে সেউজীয়া সেউজীয়া চাৰিওপিনে, মই মানে বহুত বেছি ভাল পাওঁ। এই 12 তাৰিখ লৈ যে বঙাইগাঁও বন্ধ দিছে, সেইকাৰণে গুচি আহিলোঁ। এনেই থাকি থাকিনো তাত কি কৰিম? সেই পাকঘৰ, ঘৰ, বিচনা, আগফাল পাছফাল, বাথৰুম, টয়লেট, তেনেকৈ থাকিব লগা হয়, মই বহুত বেছি বৰ পাওঁ। আৰু ঘৰত আহিলে খানাটো বহুত বেছি ভাল হয়, ন' ডাউট, তাতেও ভাল হয়, মাছ মাংস খায়ে থাকিব পাৰোঁ। কিন্তু ঘৰৰ অৰ্গেনিক খানা খালে ন চিষ্টেমটো বহুত ক্লিয়াৰ হৈ থাকে, একদম মানে ৰাতিপুৱা যিটো আপোনাৰ হালকা হালকা ফিল হ'ব নহয়, এইটো সেইটো অনুভৱ কি ক'ম। ভুল এটা কৰিলোঁ, ভুলটো হৈয়ে পালে, এই কাঁচকলৰ গছ কৈ হেনো পিৰিয়ডছ, কাঁচকল গছৰ তলেদি যাব নাপায়, কাঁচকল খাব নাপায়। ডালিমৰ কুঁহিপাত, ইটোৰ কিবা চাইণ্টিফিক ৰিজন আছে হেনো, কাঁচকলৰ এই যে তলেদি যে যাব নাপায়, ছাৰ তলেদি জনা গৈছে নে একো নাজানে, তাত থৈ দিওঁ। মুঝে চাহিয়ে বগরী কে কুহি পাত, হব সেইখিনিয়ে। ঐ সিফালে যা অলপ, মোকো বহিব দে, যা সিফালে অলপ যা না। এতিয়া মই খাম আৰু এইখিনি লগাম। অ'কে, ইয়াতে বহি লৈছোঁ কথাখিনি পাতিবৰ কাৰণে। মই ভাবিছিলোঁ ভ্লগটো আজি কণ্টিনিউ নকৰিম, কিন্তু আজি যোনটো ভ্লগ মই দিলোঁ না আপোনাৰ 2টা বজাত, আমাৰ পিৰিয়ড সন্দৰ্ভত মোমেণ্টখিনি চাই পেলাই মোৰ একদম কি ক'ম আৰু, একবিংশ শতিকা হয়, 21st century, কমেণ্টখিনি যে আহিছে সব নিচেকা কমেণ্ট, মানে হাই লেভেলৰ নহয় তলৰ লেভেলৰ কমেণ্ট আহিছে, ছোৱালীখিনিৰ পৰাই আহিছে, মই এক্সপেক্ট কৰা নাছিলোঁ। ক'ত আছে আপোনালোক, গ্ৰ' আপ, অ'কে গ্ৰ' আপ, দুনিয়া কাহাঁ চে কাহাঁ চলি গৈ, থিংকিং লেভেল সবৰে ইমান হৈ গৈছে, মানুহ সব আজিকালি জানে বুজি পায়, আৰু যোনখিনি নুবুজে সেইখিনিক আমাৰ বুজোৱাটো কৰ্তব্য। বহুতে জনা নাছিল, কমেণ্টো কৰিছে, জানি পাইছে, আৰু যোনটো ফেক্ট হয়, যোনটো ৰিয়েল হয়,
যোনটো চলি আহি আছে সৃষ্টিৰ পৰা, এইটো জনোৱাত কোৱাত কি আপত্তি? এইটো কি লাজৰ কথা? কি মানে মই টিচাৰ হয় এইবোৰ ক'ব নালাগে, বহুতে চায়, ল'ৰা ছোৱালী সৰু ডাঙৰ চবেই চায়। আজিকালি ছেক্স এডুকেশ্যনত দিয়ে জানেনে? এইটো শব্দ শুনি চাগে আপোনালোকৰ মাথা ঘূৰাব আৰু। নৰ্মেল হয় ছেক্স এডুকেশ্যন, পটককৈ বেয়া কথাই আহে আমাৰ মাথাত শব্দটো শুনিলে। কিন্তু এইটো শব্দৰ অৰ্থ বহুত কিবা কিবি, ডিক্সনেৰী নাই তেতিয়াহ'লে গুগল কৰিব নাইবা ইউটিউবত চাব, মিনিং বহুত কিবা কিবি হয়। আৰু এই ক্ষেত্ৰত নিজকে অলপমান বহল কৰি লওক, তেতিয়াহ'লে সহজ লাগিব চব বস্তুৱে, কঠিন নালাগিব। মোৰ মোৰ খং উঠিলে কমেণ্টকেইটা চাই পেলাই, তাৰপিছত মোৰ হাঁহি উঠিলে। আৰে খং কৰিবলগা কি আছে? তেওঁলোক আচলতে কেতিয়াবা হৈ যায় ন, পৰিৱেশটো ঠিক ঠাক নাথাকিলে সেইখিনি লেভেললৈকে মেণ্টেলিটিটো, আমাৰ থিংকিংটো গ্ৰ' হৈ নুঠে। একো নাই, আহি যাব, হৈ যাব সময়ৰ লগে লগে। মোৰ ভাল লাগিছে যোনখিনিয়ে পজিটিভ কমেণ্ট কৰে, বহুত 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 বেছি ভাল লাগিছে, মোৰ ইমান ছাপৰ্ট কৰিছে। আৰু কিমান কিউট চুইট ভাল লগা হেৰি, এতিয়া ভাবকচোন কোনোবাই কমেণ্ট কৰিছে যে মোৰ ভণ্টি এজনী আছে, মই মাহে মাহে পেট কিনি দিওঁ। ভণ্টিজনী কিমান লাকি হ'ব নিজৰ দাদাকে পেট কিনি দিয়ে। তাৰপিছত কোনোবাই কমেণ্ট কৰিছে যে কোনোবা স্পেচিয়েল মানুহ এগৰাকীক প্ৰত্যেক মাহতে কান্দি থকা দেখোঁ, মানে গাৰ্লফ্ৰেণ্ডৰ কথাই কৈছে তেওঁ আল্টিমেটলি। তো সেই যোনটো ফিলিং, যোনটো মৰম, কেয়াৰ আল্টিমেট হয়। 29 এপ্ৰিলত আপলোড দিয়াৰ কথা আছিল ব্লগটো, কিন্তু মই বহুত ভাবি চিন্তি কাট কুট কৰিহে ভিডিঅ'টো মই আপলোড ফাইনেলি আজি দিলোঁ। বহুত ভিতৰুৱা আৰু কিবা কিবি কৈছিলোঁ, কিন্তু সেইখিনি মই কাটি এইকাৰণে দিলোঁ কাৰণ মোৰ ভয় আছিলে কমেণ্ট কেনেকুৱা আহে। ফিৰ ভি যিমান কাটি কুটি দিয়াৰ পিছতো কমেণ্ট গাটছ এনেকুৱা ফেক্টছবোৰ দেখাব পৰাকৈ চবৰে গাটছ নাথাকে, কিন্তু মোৰ আছে। আৰু জলদি চে 30K কৰাই দিয়ক না আমাৰ ফেমিলিটো, ধুপ ধাপ ধপা ধপ ছাবস্ক্ৰাইব কৰক চেনেলটো, আৰু ভিডিঅ'বোৰ পাৰিলে শ্বেয়াৰ কৰক, আৰু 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 লাইক কৰক, কমেণ্ট কৰক, আৰু ইনষ্টাগ্ৰামতে মৰম দি যাওক। ফেচবুক পেজটো কি হৈ আছে নো? মই যে ৰাতিপুৱা ঔষধটো লগাইছিলোঁ, জ্বৰখনটো অতিকণমান ভাল হ'ল, শুকালে, আৰু এইটো নিজে নিজে ফাটা গ'ল। গাটো আজি ভাল নহয় না, সেইকাৰণে বেলেগ একো খাচ দেখুৱাব নোৱাৰিলোঁ, তাৰ কাৰণে প্লিজ চৰি। আৰু একদম শেষত সকলোৱে ভাল হওক, লগতে মোৰো। তো টাটা, বাই বাই, বুম বুম জুই। আৰু এতিয়া কথা, ভালকৈ থাকিব, সাৱধানে থাকিব, মাস্ক চেনিটাইজাৰ মাষ্ট, অ'কে।